Hi guys, welcome back to the channel. My name is Sandeep Sharma. Apnaloke sai ase Smile Assam the knowledge. Aji ahisu moi aku ebar apnalokor jibonot khub proyojonio eta kotha apnalokok hikai dibor karone. So akha koru apnaloke video tu pura kibata hikibo paribo. So bolok beshi dei nokoru oti khonkale start koru. So kaji kale amar daily life ot ki hoise apuni jimane bhal kam nokore kyo hoytu apunak appreciate করা আপোনাক উৎসাহ জনোৱা মানুহ হয়তো খুব কম কিন্তু যদি আপোনাৰ সেই ভাল কামবোৰৰ মাজত কিবা এটা বাই মিষ্টেকলি ভুল হয় সেই ভুলটোক লৈ সমালোচনা কৰা হাহা ঠাট্টা কৰা ক্ৰিটিসাইজ কৰা হয়তো মানুহ বহুত উলাব এটা মই আপোনালোকক সাধাৰণ উদাহৰণ দিছো সাক ইউটিউবত কি হৈছে কিছুমান ইউটিউবারে ভাল ভাল ভিডিঅবোৰ লৈ মানে মানুহক ইনফৰমেচন দিবৰ কাৰণে ভিডিঅ বনাইছে কিন্তু কি কিছুমান মানুহে কমেন্ট কৰিছে যে তেওঁলোকে হেনো কপি কৰিছে কপি কৰি তেওঁলোকে আমাক ইনফৰমেচন দিব আহিছে এতিয়া আপোনালোকে চাওক বা ভাবক যে আমি মানুহে কি চাইছোঁ তেওঁ কপি কৰাটো চাইছোঁ এইটো ভবা নাই যে তেওঁ এটা ভাল ইনফৰমেচন লৈ আমাক দিবলৈ ট্ৰাই কৰিছে সো এনেকুৱা হলে আমি হয়তো নিজেও একো নিশিকিম আৰু আমি বেলেগকো একো শিকাব নোৱাৰিম সো সেইকাৰণে মোৰ এই ভিডিঅটো বনোৱাৰ মূল উদ্দেশ্য আছিল আজি সো আপুনি এনেকুৱা চিটুৱেশ্যনত যদি পৰে বা আপোনাক এনেকুৱা কিছুমান মানুহে যদি কৰে আপোনাৰ ক্ষেত্ৰত তেতিয়া আপুনি কেনেকৈ সেই চিটুৱেশ্যনৰ পৰা বাহিৰ ওলাব আৰু নিজকে আপুনি মটিভেট কৰি ৰাখিব সো এটা সৰু ভিডিঅ' বনাইছোঁ বেছি দীঘল নহয় বলক চাওঁ যদি আপোনালোকে তেনেকুৱা চিটুৱেশ্যন পাইছে বা ইন ফিউচাৰ কেতিয়াবা যদি পায় তেতিয়াহ'লে আপোনালোকে নিজে কেতিয়াও ডিমটিভেট নহ'ব বা নিৰাশ নহ'ব বৰঞ্চ আপোনালোকে তেনেকুৱা চিটুৱেশ্যনবোৰ একচেপ্ট কৰিবলৈ শিকক কাৰণ আমি এইটো জানিব লাগিব যে পৃথিৱীৰ মেক্সিমাম মানুহেই নিগেটিভ টাইপৰ হয় আৰু যদি আমি চাব যাওঁ পৃথিৱীৰ দুটা দৃষ্টিকোণ আছে এটা আমি নিজৰ আৰু আন এটা হৈছে বেলেগৰ দৃষ্টিকোণ যদি আমি নিজৰ ফালে চাব যাওঁ আমাৰ হয়তো নিজৰ এনেকুৱা পাৱাৰ নাথাকিব পাৰে যে পৃথিৱীখন চেঞ্জ কৰিম কিন্তু কি হয় আমি নিজকে চেঞ্জ কৰিব পাৰোঁ যেতিয়াই ইচ্ছা কৰোঁ তেতিয়াই সো আমি প্ৰথমে নিজে এনেকুৱা এজন ব্যক্তি হ'ব লাগিব যে আমি বেলেগৰ বেয়াবোৰ ফ'কাছ কৰি নকৰি বেলেগৰ পজিটিভিটিবোৰ চাই বেলেগৰ ভালৰ কাৰণে আমি তেওঁলোকক উৎসাহ জনাবৰ কাৰণে আমি এজন ভাল ব্যক্তি হ'ব লাগিব আৰু যদি মই এতিয়া বেলেগৰ দৃষ্টিকোণৰ কথা ক'ব যাওঁ যদি আপোনাৰ সন্মুখৰজনে আপোনাৰ ভুলটো এটা সঁচা কথাৰ কাৰণে ক্ৰিটিচাইজ কৰি আছে তেতিয়াহ'লে আপুনি প্ৰথমে সেই ভুলটো চাই লওক আৰু আপুনি নিজে একশ্যন লৈ সেইটো চেঞ্জ কৰি ইম্প্ৰুভ কৰি দেখুৱাওক আৰু যদি সন্মুখৰ ব্যক্তিজনে কৈ থকা কথাবোৰ শুদ্ধ নহয় বা আপোনাক ডিমটিভেট কৰি আছে যিটো বস্তু আপুনি নিজে একশ্যন লৈ কোনো চেঞ্জ কৰিব নোৱাৰে তেতিয়াহ'লে তেনেকুৱা ব্যক্তিবোৰক আপোনালোকে এভইড কৰক আৰু তেওঁলোকৰ কথাবোৰ কোনো শুনাৰ প্ৰয়োজন নাই আৰু সবচে ইণ্টাৰেষ্টিং কথাটো হৈছে কি আমি লাইফত মেক্সিমাম টাইম ভুল কৰোঁ কিন্তু আমি ইয়াক চেঞ্জ কৰি নিজকে ইম্প্ৰুভ কৰিব পাৰোঁ চ' সেয়েহে আপোনালোকে লাইফত ভুল কৰিবলৈ কেতিয়াও ভয় নাখাব এইখিনি আছিলে সৰুকৈ ক'লোঁ যি বুজি পালে পালে আৰু ভাই চ' যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব নাপাহৰিব আচ্ছা যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব নাপাহৰিব কথাখিনি যদি কিবা শিকিব পাৰিলে লগৰ মাজত শ্বেয়াৰ কৰক আৰু যদি আপোনালোকৰ কিবা ক'বলগীয়া আছে প্লিজ কমেণ্ট বক্সত দাঙি ধৰক আৰু যদি চেনেলটোৰ পৰা কিবা হেল্প পাইছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কি ক'ম বহুত ক'লোঁ এটা সঁচা কথা কওঁ মই আজি একচুৱেলি স্ক্ৰিপ্ট লিখিছোঁ এই স্ক্ৰিপ্টটো লিখি আপোনালোকৰ সন্মুখত কৈ আছোঁ চ' আৰু ফাইনেলি থেংকছ ফৰ ৱাচিং আহি আছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই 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 গুড নাইট দেৰিয়ে হ'ল